জোৰহাটৰ সাংসদ তপন গগৈ সম্পত্তিৰ তালিকা মনোনয়ন পত্ৰৰ সৈতে গাঁঠি দিয়া তালিকা তপন গগৈ সম্পত্তিৰ বিৱৰণ তপন গগৈ হাতে জমা 3,88,000 টকা গগৈ পত্নীৰ হাতে জমা আছে 1,25,000 টকা এছ বি আই সোণাৰী শাখাত জমা আছে 41,13,440 টকা সোণাৰীৰ ছেভিং একাউণ্টত জমা আছে 1,23,293 টকা ঠিক তেনেদৰে সোণাৰীৰ নিৰ্বাচন সংক্ৰান্তীয় অন্য এটা এছ বি আই একাউণ্টত আছে 9,469 টকা দিছপুৰ শাখাৰ এছ বি আইত জমা আছে মাত্ৰ 40 টকা সোণাৰীৰ ইউকো বেংকত জমা আছে 3,93,786 টকা বৰহাটৰ আছাম গ্ৰামীণ বিকাশ বেংকত জমা আছে 8,50,877 টকা সংসদ ভৱন এছ বি আই একাউণ্টত জমা আছে 86,34,809 টকা ফেডাৰেল বেংকত 4টাকৈ শ্বেয়াৰ আছে তপন গগৈ নামত ইউকো বেংক সোণাৰী শাখাত পত্নীৰ ফিক্সড ডিপজিট 10,00,000 টকা আছাম গ্ৰামীণ বিকাশ বেংক সোণাৰী শাখাত পত্নীৰ ফিক্সড ডিপজিট 4,83,946 টকা এছ বি আই সোণাৰী শাখাত পত্নীৰ ছেভিং একাউণ্টত জমা আছে 1,35,964 টকা ইউকো বেংকৰ সোণাৰী শাখাত পত্নীৰ ছেভিং একাউণ্টত জমা মাত্ৰ 41,120 টকা তপন গগৈ নামত আছে 30,00,000 টকা মূল্যৰ এটা ফ্লেট তপন গগৈ নামত আছে এখন ইন'ভা গাড়ী পত্নীৰ নামত আছে এখন মাৰুতি ৱেগনাৰ তপন গগৈ নামত আছে 60,000 টকাৰ মূল্যৰ 20 গ্ৰাম সোণ পত্নীৰ নামত আছে 2,10,000 মূল্যৰ সোণ নগাহাট কছাৰীগাঁৱত গগৈ নামত আছে 7 বিঘা একঠা 4 লেচা কৃষিভূমি গগৈ নামত আছে 1 বিঘা 1 কঠাৰ এখন চাহ বাগান ঠিক তেনেদৰে ঋষিৰাজ কৌণ্ডিন্যৰ সম্পত্তিৰ তালিকা আৰু শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজৰ হাতে জমা 15,00,000 টকা 7টা বেংকত একাউণ্টত ঋষিৰাজৰ জমা মুঠ 8,82,322 টকা এখন ফৰ্চুনাৰ আৰু এক্স ইউ ভি গাড়ী এখন ইণ্ডিকা বাহনৰ গৰাকী ঋষিৰাজ ঋষিৰাজৰ মুঠ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 91,87,437 টকা মুঠ 25,00,000 টকা মূল্যৰ স্থাৱৰ সম্পত্তিৰ গৰাকী হৈছে ঋষিৰাজ ঋষিৰাজৰ পত্নীৰ হাতে জমা 3,00,000 টকা এখন ইন'ভা আৰু এখন বলেৰ' গাড়ীৰ গৰাকী ঋষিৰাজৰ পত্নী 12,90,078 টকা মূল্যৰ সোণ আৰু হীৰাৰ অলংকাৰ পিন্ধে ঋষিৰাজৰ পত্নীয়ে ঋষিৰাজ কৌণ্ডিন্যৰ পত্নীৰ অস্থাৱৰ সম্পত্তিৰ মূল্য হৈছে 43,04,316 টকা ঋষিৰাজৰ পত্নীৰ মুঠ স্থাৱৰ সম্পত্তিৰ মূল্য 1,31,50,000 টকা ঋষিৰাজৰ বিৰুদ্ধে আছে 7টাকৈ অপৰাধমূলক গোচৰ ঋষিৰাজ কৌণ্ডিন্যৰ শিক্ষাগত অৰ্হতা কলাৰ স্নাতক ঠিক তেনেদৰে মহাৰাষ্ট্ৰৰ নাগপুৰ সমষ্টিৰ হেভিৱেট প্ৰাৰ্থী নীতিন গাডকাৰী আৰু বিজেপিৰ প্ৰাৰ্থীজনে আজি দাখিল কৰে মনোনয়ন পত্ৰ নীতিন গাডকাৰীৰ হাতে জমা ধন 12,300 টকা পত্নীৰ হাতে জমা ধন 14,750 টকা গাডকাৰী 8টাকৈ বেংক একাউণ্টত জমা আছে 49,06,586 টকা পত্নীৰ 12টা বেংক একাউণ্টত জমা আছে 16,03,714 টকা নীতিন গাডকাৰীৰ বিনিয়োগ কৰা সৰ্বমুঠ ধন হৈছে 18,88,800 টকা পত্নীৰ বিনিয়োগৰ ধন হৈছে 33,04,900 টকা দুয়োজনৰ যুটীয়াভাৱে আছে 62,60,700 টকা গাডকাৰীৰ 29,40,000 টকাৰ মূল্যৰ আছে 2খনকৈ বিলাসী বাহন আৰু পত্নীৰ নামত আছে 3খনকৈ বিলাসী বাহন গাডকাৰীৰ ওচৰত আছে 31,88,409 টকাৰ অলংকাৰ পত্নীৰ নামত আছে 24,13,348 টকা মূল্যৰ অলংকাৰ দুয়োৰে নামত আছে 31,10,595 টকাৰ অলংকাৰ নীতিন গাডকাৰীৰ নিজৰ নামত কোনো কৃষিভূমি নাই পত্নীৰ নামত আছে 1,57,41,000 টকাৰ কৃষিভূমি দুয়োগৰাকীৰ নামত যুটীয়াভাৱে আছে 1,79,00,000 টকাৰ কৃষিভূমি গাডকাৰীৰ সৰ্বমুঠ স্থাৱৰ সম্পত্তি 1,32,90,605 টকা পত্নীৰ সৰ্বমুঠ স্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 1,24,86,441 টকা গাডকাৰীৰ সৰ্বমুঠ অস্থাৱৰ সম্পত্তি 2,60,05,000 টকা পত্নীৰ অস্থাৱৰ সম্পত্তি হৈছে 5,14,10,000 টকা দুয়োগৰাকীৰ নামত থকা অস্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 6,57,52,000 টকা বিকম আৰু এল এল বি ডিগ্ৰীধাৰী কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী ইফালে ৰঞ্জিত দত্তৰ হাতে জমা 9,50,000 টকা 3টা বেংক একাউণ্টত মুঠ জমা ধন 57,13,743 টকা
এখন কিয়া কার্নিভেল আর এখন ইনোভা গাড়ির গড়ি রঞ্জিত দত্ত আর রঞ্জিত দত্তর মুঠ স্থাবর সম্পত্তির মূল্য 48 লাখ টাকা রঞ্জিত দত্তর পত্নীর হাতে জমা 3 লাখ টাকা দত্তর পত্নীর ব্যাংক একাউন্ট জমা ধন 20,60,309 টাকা রঞ্জিত দত্তর পত্নীর আছে জেসিবি 3 ট্রেক্টর 2 বোলেরো পিকআপ রঞ্জিত দত্তর পত্নীর মুঠ অস্থাবর সম্পত্তির মূল্য হয়েছে 2,84,71,217 টাকা 61 বিঘা কৃষিভূমি গড়াকী রঞ্জিত দত্তর পত্নী রঞ্জিত দত্তর পত্নীর স্থাবর সম্পত্তির মূল্য হয়েছে 2,50,00,000 টাকা দরং মহাবিদ্যালয়ের পৰা পিও পাস করেছে রঞ্জিত দত্তর এবিলা মনোজ ধানোৱাৰ সম্পত্তিৰ তালিকা ইতিমধ্যে যেটো প্ৰকাশ কৰা গৈছে আৰু মনোজ ধানোৱাৰ হাতে জমা 4,50,000 টকা মনোজ ধানোৱাৰ 6টা বেংক একাউণ্টত জমা ধন হৈছে 18,67,588 টকা এখন বাইক আৰু এখন গাড়ীৰ গৰাকী মনোজ ধানোৱাৰ মনোজ ধানোৱাৰ মুঠ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 98,61,280 টকা 22 লাখ টকা মূল্যৰ কৃষিভূমি আছে মনোজ ধানোৱাৰ মনোজ ধানোৱাৰ আছে 11 লাখ টকাৰ মূল্যৰ অনা কৃষিভূমি আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ মুঠ স্থাৱৰ সম্পত্তিৰ মূল্য হৈছে 33 লাখ টকা মনোজ ধানোৱাৰৰ কোনো নিজা ঘৰ নাই মনোজ ধানোৱাৰতকৈ বহু গুণে ধনী তেখেতৰ পত্নী ধানোৱাৰৰ পত্নীৰ হাতে জমা 5,50,000 টকা 5টা বেংক একাউণ্টত ধানোৱাৰৰ পত্নীৰ জমা ধন হৈছে 54,24,960 টকা এখন মাৰুতি নেক্সা আৰু এখন হিউণ্ডাই আলকাজাৰ গাড়ী গৰাকী হৈছে ধানোৱাৰৰ পত্নী 4,54,100 টকা মূল্যৰ অলংকাৰৰ গৰাকী ধানোৱাৰৰ পত্নী ধানোৱাৰ পত্নীৰ মুঠ অস্থাৱৰ সম্পত্তিৰ মূল্য হৈছে 18,54,08,523 টকা 35 লাখ টকাৰ মূল্যৰ কৃষিভূমি আছে ধানোৱাৰৰ পত্নীৰ বেলতলাৰ অজন্তা পথৰ 3 মহলীয়া ঘৰৰ গৰাকী ধানোৱাৰৰ পত্নী ডিব্ৰুগড়ৰ ডাইনিজান গাঁৱতো ঘৰ আছে ধানোৱাৰৰ পত্নীৰ ধানোৱাৰৰ পত্নীৰ মুঠ স্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 6,13,50,000 টকা মেকানিকেল ইঞ্জিনিয়াৰিঙৰ স্নাতক মনোজ ধানোৱাৰ